বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছো বাতৰিৰ মাজলৈ। কৰোনাৰ সংহাৰ অব্যাহত আছে সমগ্র দেশত আৰু বিভিন্ন ৰাজ্যত ঘোষণা কৰা হৈছে লকডাউন। যোৱা 24 ঘণ্টাত দেশত আক্ৰান্তৰ সংখ্যা হৈছে কৈ 263,533 জন আৰু মৃত্যু ঘটিছে 4,329 গৰাকী লোকৰ আৰু সুস্থ হৈ উঠিছে 422,436 গৰাকী লোক আৰু বৰ্তমানলৈকে 2,52,28,996 গৰাকী লোক মহামাৰীৰ কৰোনাত আক্ৰান্ত হৈছে আৰু ইয়াৰে 2,15,96,512 গৰাকী সুস্থ হৈ উঠাৰ বিপৰীতে মুঠ 2,78,719 গৰাকী লোকৰ মৃত্যু ঘটিছে। আমি দৰ্শকসকলক জনাই আছো যে কৰোনাৰ সংহাৰ অব্যাহত আছে সমগ্ৰ দেশত আৰু ঠাই ঠাই লকডাউন ঘোষণা কৰা হৈছে। বিগত 24 ঘণ্টাত দেশত আক্ৰান্তৰ সংখ্যা হৈছে 263,533 গৰাকী আৰু মৃত্যু ঘটিছে 4,329 গৰাকী লোকৰ আৰু সুস্থ হৈ উঠিছে 422,436 গৰাকী লোকৰ আৰু বৰ্তমানলৈকে 2,52,28,996 গৰাকী লোক মহামাৰী কৰোনাত আক্ৰান্ত হৈছে আৰু ইয়াৰে 2,15,96,512 গৰাকী সুস্থ হৈ উঠাৰ বিপৰীতে মুঠ 2,78,719 গৰাকী লোকৰ মৃত্যু ঘটিছে মহামাৰী কৰোনাত আক্ৰান্ত হৈ। ৰাজ্যত হ্ৰাস পোৱা নাই কৰোনাত আক্ৰান্তৰ সংখ্যা আৰু সোমবাৰে আক্ৰান্ত হৈছে 6,354 গৰাকী লোকৰ আৰু ইয়াৰে 1,100 গৰাকী কামৰূপ মেট্ৰ বুলি জানিব পৰা গৈছে আৰু 502 গৰাকী কামৰূপ গ্ৰাম্যৰ আৰু 459 গৰাকী ডিব্ৰুগড়ৰ আৰু 430 গৰাকী নগাঁৱৰ আৰু বৰ্তমানলৈ ৰাজ্যত কৰোনাৰ আক্ৰান্তৰ সংখ্যা 3,35,023 গৰাকীলৈ বৃদ্ধি পাইছে। ইফালে সোমবাৰ দিনটোত ৰাজ্যত সুস্থ হৈছে 4,737 গৰাকী কোভিড আক্ৰান্ত। আনহাতে বিগত 24 ঘণ্টাত ৰাজ্যত মৃত্যু ঘটিছে 92 গৰাকী লোকৰ আৰু বৰ্তমানো ৰাজ্যত চিকিৎসাধীন হৈ আছে 44,942 গৰাকী কোভিড আক্ৰান্তৰ। স্বাস্থ্যকৰ্মীক আৰক্ষীয়ে প্ৰহাৰ কৰা কেন্দ্ৰ কৰি নগাঁৱৰ চামগুৰিত উত্তপ্ত পৰিস্থিতি। চামগুৰিৰ মোৱাবাৰী মডেল হাস্পতালত কৰ্মৰত শৰীফুল ইছলাম নামৰ স্বাস্থ্যকৰ্মীজনৰ সৈতে পুনতে তৰ্কাতৰ্কি লাগে কেইজনমান আৰক্ষী বেটেলিয়ানৰ জোৱানৰ আৰু ইয়াৰ পিছতে স্বাস্থ্যকৰ্মীজনক প্ৰহাৰ কৰে জোৱানকেইজনে আৰু কৰোনাৰ সংসাৰৰ মাজতে স্বাস্থ্যকৰ্মীক এনেদৰে মাৰপিট কৰাৰ ঘটনাই অঞ্চলটোত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু এই ঘটনাৰ তদন্তৰ দাবী কৰিছে হাস্পতাল কৰ্তৃপক্ষই। মোমাৰী মডেল হস্পিটেলৰ কোভিড 19ৰ নাইট চকীদাৰ মই। তে মই ঘৰৰ পৰা আহিছোঁ, ডিউটিত আহিছোঁ, আহি ঘুমাইছোঁ। ঘুমাই পেলাই এই মই এইখিনিত বহি আছোঁ। বহাৰ পিছত লাইন গুচি গ'ল, কাৰেণ্টটো গুচি গ'ল। কিমান সময়ৰ ঘটনা এইটো? 8:55ৰ ঘটনা। কেতিয়া? আজি ৰাতিপুৱা? কালি ৰাতি যোৱা ৰাতি আৰু। তাৰপিছত মই লাইনটো জেনেৰেটৰটো ষ্টাৰ্ট দিলোঁ। ষ্টাৰ্ট দিয়াৰ পিছত তাৰপিছত এইটো দুটা কোটাত লাইন নাপায়। লাইন নাপায় মই যে এমৰাদুল্লামৰ ল'ৰাটোত মই মাতি আছোঁ, অ' এমৰাদুল লাইনটো ঠিক কৰি দিয়া। সিহঁতে কৈছে এই খিৰিকীটো খুলি পেলাই মোক গালি পাৰি আছে। মই কৈছোঁ ভাই কিয় গালি পাৰি আছা, মইতো মেডিকেলৰ মানুহ, চৰকাৰী মানুহ, কয় তোক বেছি মানে মোক দম দি আছে। পুলিচৰ মানুহ, গোটেই টাপ ষ্টাফ, বেটেলিয়নৰ ষ্টাফ, মহামাৰী থানাৰ গোটেই ষ্টাফ, চামগুৰি থানাৰ অন্তৰ্গত পি এইচ চিৰ আণ্ডাৰত, এই চামগুৰি থানাৰ পি এইচ চিৰ আণ্ডাৰত আউট পোষ্টৰ ষ্টাফ কেইটা, বেটেলিয়ন ষ্টাফ 11 নম্বৰ বেটেলিয়ন, সিহঁতে মোক গালি পাৰিলে, গালি চালি পাৰি কয় তোক কোবাম কোবাম আহি পেলাই ৱাল পাৰ হৈ পেলাই আহিছে। নগাঁৱৰ কামপুৰত অঘটন, ৰাজপথত দপদপাই জ্বলিল এখন ৰখাই থোৱা এক্সকেভেটৰ আৰু কামপুৰৰ বগলাজানত ঘটিল এই ঘটনা। মুহূৰ্ততে অঞ্চলটোত লাগিল খোৱা দোৱা। স্থানীয় ৰাইজে পানী ঢালি জুই নুমুৱাই যদিও এক্সকেভেটৰখনৰ প্ৰায় 70% অগ্নিদগ্ধ হয় আৰু এক্সকেভেটৰখনত এনেকৈ জুই লাগিল সেই কথা জানিব পৰা হোৱা নাই যদিও দুষ্কৃতিকাৰীয়ে জুই লগোৱা বুলি সন্দেহ কৰিছে ইয়াৰ গৰাকীজনে আৰু ঘটনা সম্পৰ্কত তেওঁ ইতিমধ্যে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে। প্ৰায় মানে 3টামান বজাত ভাইটিলৈ ফোন এটা আহিছে, আমাৰ যিটো ট্ৰেক্টৰ ড্ৰাইভাৰ আছিলে বগলাজনৰ, সি ফোন কৰিছে যে আপোনালোকৰ গাড়ীখন জ্বলি আছে। আমি ততাতৈয়াকৈ ভাইটিয়ে ময়ে মানে গাড়ীলৈ গৈ পাওঁ, তেতিয়া গাড়ী জ্বলি নুমাই শেষ হৈছে, প্ৰায় 80% জ্বলি শেষ হৈছে। গৈ পেলাই পাইছোঁ তাত গাঁৱৰ ৰাইজে ল'ৰা ল'ৰী এনেকৈ মাইকী মতা চবেই লাগি পানী দুনি দি পেলাই গাড়ীখন নুমুৱাইছে। আৰু তেতিয়া সেইকাৰণে আমি 1G মানে ধৰি লওক ফায়াৰ ব্ৰিগেডক ফোন কৰিবলগীয়া নহ'ল, গাঁৱৰ ৰাইজে ফোন মানে পানী দুনি মাৰি গাড়ীখন নুমুৱালে। এতিয়া কথা হ'ল
गाड़ी दिया आज आर के कम्पनी रेलवे आर के कम्पनी शिलपात और जो शिलपात और रेलिंग बहुसे आर के कम्पनीक आज छमह आगते दिया छमहर आर के कम्पनी अंडार काम चलिए बगलाजानत बगलाजानत काम कर बगलाजानत थे ड्राइवरे थे कल घर गई थोड़ा आज रात पुवती निशा कुरबृत्त तक मानने ज्वलि दी गाड़ी और गाड़ी कान्रिक विजुति लगे ज्वला ना गाड़ी कुरबृत्त खेर दी पे तक तल ढाली ज्वल दी तक गाँव मानुर मानने प्रत्यक्षदर्शी मानुर मते तक खेर मेजी एट ऊर इगे मैं आई सेंगफाई बार विदाय लो कि अधिक बातर चाय थी डी ए निज़ प्लस नमस्कार।